নমস্কাৰ বন্ধুসকল, গভজব ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ড এণ্ড ছাৰ্ভিছ অসমৰ মুকলি হোৱা বিভিন্ন ধৰণৰ পদটোবিলাকৰ বিষয়ে, আৰু এই পদৰ লগত কেনেদৰে এপ্লাই কৰিব লাগিব, কিমান টকাকৈ চেলাৰি হ'ব, গোটেইখিনি জানিবৰ কাৰণে ভিডিঅ'টো একেলগে চাই থাকিব। পদটোৰ নাম হৈছে কম্পিউটাৰ প্ৰফেচনেল, আৰু ইয়াত মুকলি হৈছে তিনিটাকৈ পষ্ট। এডুকেশ্যন কলেজত এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক এম এছ চি কৰা হ'ব লাগিব, নাইবা এম চি এ, নাইবা বি টেক, নাইবা বি ই কৰা হ'ব লাগিব কম্পিউটাৰ ছায়েন্সত, অথবা আই টি কৰা হ'ব লাগিব, অথবা ছফ্টৱেৰ ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব যিকোনো লোকজনে ইউনিভাৰ্চিটিৰ পৰা, আৰু লগতে মিনিমাম 2 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এই চিলেকশ্যন এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 2019ৰ জানুৱাৰী মাহৰ 1 তাৰিখ অনুযায়ী 40 বছৰৰ পৰা ওপৰত হ'ব নালাগিব। ৰেমুনাৰেশ্যন নাইবা চেলাৰী এই পদটোৰ বাবে আপোনালোকক প্ৰতিমাহে 25,000 টকাকৈ দৰমহা দিয়া হ'ব। এপ্লিকেশ্যন ফিজ নট মেনশ্যন, মানে এই পদবিলাকত এপ্লাই কৰোঁতে আপোনালোকক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। এপ্লাই মেথডটো হ'ব ৱাকিং, হাউ টু এপ্লাই ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ড এণ্ড ছাৰ্ভিচ অসম ৰিক্ৰুটমেণ্ট 2019 ইণ্টাৰষ্টেট কেণ্ডিডেট, ইয়াৰ কাৰণে ৱাকিং ইণ্টাৰভিউত যাব লাগিব, মানে ইণ্টাৰভিউ দিব যাব লাগিব, আৰু ৱাকিং ইণ্টাৰভিউত দিব যাওঁতে এখন পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ আৰু লগতে ডকুমেণ্টসমূহৰ অৰিজিনেল কপি আৰু ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্ম এখন ফিল আপ কৰি ইণ্টাৰভিউত যাব লাগিব। আৰু ৱাকিং ইণ্টাৰভিউটো কনফাৰেঞ্চ হল অফ দি ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ড এণ্ড ছাৰ্ভিচ এক্সেট্ৰা অসম ৰূপনগৰ গুৱাহাটী 32 6/7/2019 দিনাখন, মানে জুলাই মাহৰ 6 তাৰিখৰ দিনাখন ৰাতিপুৱা 10:30 পৰা ষ্টাৰ্ট কৰা হ'ব। ইম্পৰ্টেণ্ট অনুচৰ ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ড এণ্ড ছাৰ্ভিচ অসম ৰিক্ৰুটমেণ্ট 2019 এই লিংকটা মই মোৰ ৱেবছাইট www.govjobinassam.net দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব, নাইবা এই ভিডিঅ'টো ডিস্ক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিছিলে, ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।